হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। তো মানে মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে এনে এটা লম। যোনে আগৰ ভিডিঅ' চাইছে সি গম পায় নিশ্চয়, তো ল'ম বুলি কৈছিলোঁ, এতিয়া মানে ল'লোঁ আৰু। বহুত দিনৰ পৰা ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ, এতিয়া আৰু নতুনকৈ ষ্টাৰ্ট কৰিলোঁ আৰু। এতিয়া লাহে লাহে ভিডিঅ' বনাই থাকিম, আপোনালোকে চাই থাকিব। তো এয়াই আৰু, এতিয়া যাই থাকোঁ, দেৰি নকৰা কয়, মানে অলপ গাড়ীৰ কিবা অলপ কাম আছে। মানে এদিনা ফাষ্ট চাৰ্ভিচিংটো দিলোঁ কিন্তু ভিডিঅ' বনোৱা নহ'লে। তো আজি মানে গাড়ী কিবা এটা কামত ওলাইছোঁ, মানে অলপ ৰেপিং কৰিম। তো